নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যনেল ইউটিউব চেনেল ইউনিক সায়েন্স টিউটৰিয়েললৈ সো আমি আজি ভিডিঅ'টো ডিসকাস কৰিম হাউ হাৰ্ড ৱৰ্ক এণ্ড স্মাৰ্ট ৱৰ্ক হেল্পছ ইন সাকসেছ ইন আৱাৰ লাইফ ভিডিঅ'টো বেসিক্যালি মই ক্লাছ 11 এণ্ড 12 ষ্টুডেণ্টৰ কাৰণে বনাইছোঁ সো তোমালোকে অলৰেডি এতিয়া যেহেতু আমি অলৰেডি আগৰ ভিডিঅ'টো কৈছিলোঁ যে ক্লাছ 10 ইজ টোটালি ডিফাৰেণ্ট ফ্ৰম ক্লাছ 12 অৰ 11 না সো সেই ক্ষেত্ৰত আমাৰ আৰম্ভণিৰ পৰা আমি কি কৰিব লাগিব সো আমাৰ এতিয়া যেহেতু আমি ক্লাছ 11ত এডমিশ্যন ললোঁ অলৰেডি যিসকলে সায়েন্সত এডমিশ্যন লৈছে বা আৰ্টছত এডমিশ্যন লৈছে যিকোনো নিৰ্দিষ্ট ষ্ট্ৰীমতে নলক লাগিলে সো তেওঁলোকে পোনপ্ৰথমতে আমি ষ্টাৰ্ট কৰাৰ প্ৰথম দিনাৰ পৰা আমি এটাই কওঁ যে তেওঁলোকে পঢ়াৰ আগতে নিজৰ চিলেবাছটো ঠিক কৰি লোৱা সো প্ৰত্যেকটো সাবজেক্টৰ নিজৰ চিলেবাছটো ঠিক কৰি লোৱাটো বহুত দৰকাৰী কাৰণ কেলে আমি আগতে সায়েন্সত ফিজিক্স কেমিষ্ট্ৰি বা বায়োলজি একেলগে পাইছিলোঁ কিন্তু এতিয়া কি হৈছে আমাৰ ফিজিক্স কেমিষ্ট্ৰি মেথছ বায়োলজি সব কি হৈছে এমএছ সেপাৰেট হৈ গৈছে আৰু আগতে এখন সৰু ভলিউমত কিতাপ পঢ়িছিলোঁ আৰু এতিয়া একোখন এনচিআৰটি দুটা ভলিউমৰ ওপৰতে আমি কি পঢ়িবলগীয়া হ'ব আমি ধৰি লওক এখন ৰেফাৰেন্স বুক পঢ়িলোঁ কনচেপ্ট অফ ফিজিক্স পঢ়িছোঁ বা তাৰ উপৰি আমি কি হৈছে আমাৰ প্ৰিভিয়াছ ইয়াৰ যোনবোৰ কুৱেশ্যন পেপাৰ আছে লাষ্ট 5 to 10 ইয়াৰ্ছৰ সেইবোৰ আমি সলভ কৰিব লাগিব সো আমাৰ যথেষ্ট সংখ্যক টাইমৰ প্ৰয়োজন হ'ব সো সেই ক্ষেত্ৰত আমি প্ৰথম পৰাই যদি টাইমটো বচাই নাযাওঁ সো সেই পিছলৈ আমাৰ কি হ'ব বহু ক্ষেত্ৰত আমাৰ প্ৰব্লেম হ'ব সো আমি কিদৰে পঢ়িম কিদৰে আমি সকলোৱে আমি কষ্ট কৰোঁ এটা এক্সামৰ কাৰণে বা নিশ্চয় এটা টাৰ্গেট ফিক্স কৰি লৈছোঁ সেইটো পাবলৈ আমি কষ্টটো কৰোঁ কিন্তু কেনেদৰে আমি কষ্ট কৰিলে আমাক অলপ হ'লেও হেল্প হ'ব সেই ক্ষেত্ৰত আমি এই ভিডিঅ'টো আজি বনাব ট্ৰাই কৰিছোঁ সো আমি আজি ভিডিঅ'টো মেইনলি টাৰ্গেট কৰিছোঁ যে হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন হাৰ্ড ৱৰ্ক এণ্ড দ্য স্মাৰ্ট ৱৰ্ক ঠিক আছে সো আমি চবেই কি হয় আমি ভালদৰে কষ্টটো কৰোঁৱেই সো ডেট ইজ কষ্ট কৰোঁতে আমাৰ কি মানে পঢ়াৰ ক্ষেত্ৰত আমি জেনেৰেলি যিমান বেছি পঢ়িম মানে ৰিজাল্টটো কি হ'ব আমাৰ ভাল হ'ব বুলি আমি কওঁ কাৰণ ঘৰতো কয় যে পঢ় ষ্টুডেণ্টবোৰৰ কামেই হ'ল পঢ়া কলেজত ক'ব টিচাৰে পঢ় তহঁতি নহয় জানো সো আমি কিদৰে পঢ়িম পঢ়াটো চবেই পঢ়ে কিন্তু ৰিজাল্টটো চবৰে একে নহয় সেই ক্ষেত্ৰত কি হ'ব চবৰে পঢ়াৰ ধৰণটো বেলেগ কিছুমানে ধৰি লওক অলপ পঢ়িলতে মনত ৰয় কিছুমানে বেছি সময় পঢ়িবলগীয়া হয় নহয় জানো সো সেই ক্ষেত্ৰত তোমালোকে সেইটো নিজে জানে যে তোমালোকে কোনটো কেটেগৰাইজৰ ষ্টুডেণ্টছ নহয় জানো সো আমি ফাৰ্ষ্ট ক'ব বিচাৰিছোঁ যে হাৰ্ড ৱৰ্ক আৰু স্মাৰ্ট ৱৰ্কৰ মাজত ডিফাৰেঞ্চ কি আৰু যদি যিখিনি ষ্টুডেণ্টছে হাৰ্ড ৱৰ্ক প্লাছ স্মাৰ্ট ৱৰ্ক কৰে তেওঁলোকৰ যিটো টাৰ্গেট গ'ল বা গ'ল ফিক্স কৰি ৰাখিছে তেওঁ অবভিয়াছলি ছাকচেছ হোৱাত কোনো বাধা দিব নোৱাৰে সো কি হৈছে হাৰ্ড ৱৰ্ক বুলি কওঁতে আমি দুটা টাৰ্মক আমি লগাই লৈছোঁ ছাপ'জ ডেট ইজ কি মোৰ ৱৰ্ক এণ্ড মোৰ টাইম ঠিক আছে মোৰ ৱৰ্ক এণ্ড মোৰ টাইম মানে কি হৈছে আমি যিমানে বেছি ৱৰ্ক কৰিছোঁ মানে ৱৰ্ক মানে কি আমাৰ এতিয়া পঢ়াটো যিমানে বেছি সময় পঢ়িছোঁ আৰু ৱৰ্ক মানে আমাৰ পঢ়াটো আৰু টাইম মানে কি যিমান বেছিকৈ পঢ়িছোঁ সো সেই ক্ষেত্ৰত কি হ'ব আমাৰ ৰিজাল্টটো ভাল হ'ব বুলি চবেই কয় ঠিক আছে আমি ডেইলি মানে 12 ঘণ্টা পঢ়িছোঁ 16 ঘণ্টা পঢ়িছোঁ কিছুমানে কয় বা 8 ঘণ্টা পঢ়িছোঁ কিন্তু এতিয়া তোমালোকে চাবা বহুতখিনি ষ্টুডেণ্টেতো এনেকুৱা 16 ঘণ্টা বা 20 ঘণ্টাকৈ নপঢ়ে তথাপি ৰিজাল্টটো ভাল হয় এক্সপেক্টেশ্যনতকৈ তোমালোকে ভবামতে নহ'লেওতো ভাল ৰিজাল্টেই পোৱা যায় হয়নে সো সেই ক্ষেত্ৰত কি হৈছে স্মাৰ্ট ৱৰ্ক আৰু হাৰ্ড ৱৰ্কৰ মাজত ডিফাৰেঞ্চটো কি আমি অলৰেডি ক'লোঁ যে হাৰ্ড ৱৰ্ক ইজ হোৱাট মোৰ ৱৰ্ক বা মোৰ টাইম কিন্তু স্মাৰ্ট ৱৰ্ক ইজ কি ইয়াত হ'ল লেছ টাইম বাট লেছ ৱৰ্ক লেছ টাইম এণ্ড লেছ ৱৰ্ক দেই মনত ৰাখিবা কম টাইমত কম পঢ়া এইটো কি কথা কম টাইমত কম পঢ়া আৰু ৰিজাল্টটো কি হ'ব গৈছে ভাল কৰিব গৈছে এইটোতো নহ'ব এইটো পচিবল নহয় জানো নহয় একচুৱেলি কি হয় তোমাৰ যোনটো হাৰ্ড ৱৰ্কত আছিলে মোৰ ৱৰ্ক মোৰ টাইম তাৰ যোনটো আউটপুটটো হয় সেইটো কিন্তু লেছ আউটপুট বুলি কনচিডাৰ কৰা হয় মই কেনেদৰে হয় এক্সাম্পলৰ হয় তোমাক বুজাই দিম বাৰু ঠিক আছে যদি কিন্তু স্মাৰ্ট ৱৰ্কৰ ক্ষেত্ৰত কি আছিলে লেছ টাইম লেছ ৱৰ্ক কিন্তু আউটপুট ইজ হোৱাট হাই আউটপুট নাও কেনেকৈ সো আজি মেইন কথাটো হ'ল কেনেকৈ তেতিয়াহ'লে কম টাইমত আমি কেনেকৈ আকৌ ভাল ৰিজাল্ট কৰিব পাৰিম কম টাইম পঢ়ি পিনে সো অবভিয়াছলি আমি কম কষ্ট কৰি বেছি আউটপুট পালে ভাল লাগিব নহয় জানো ঠিক আছে সো সেই ক্ষেত্ৰতে প্ৰথম কামটো কি হ'ল যে তোমালোকে কলেজলৈ গৈছা বা স্কুলত পঢ়িছা তাৰপিছত কোচিং ইনষ্টিটিউটত যোৱা তাত টাইম যায় তোমালোকৰ তালৈ অহা যোৱা কৰোঁতে টাইম যায় কিছুমানে আকৌ হোম টিউশ্যন কৰে বা প্ৰাইভেট টিউটৰৰ সহায়ত পঢ়া শুনা কৰে ঠিক আছে তাৰপিছতো কি আছে খোৱা মোবাইল টিভি চব আছেই চ' টাইমটোতো ফিক্স হৈ আছে 24 আৱাৰ্ছ হয় নাই চ' তাক আমি কিদৰে ইউটিলাইজেশ্যন কৰিম ক'ত কিমানটো সময় আমি ইউজ কৰিম ঠিক আছে চ' অলৰেডি মই এই টাইম মেনেজমেণ্টৰ ওপৰতো তোমালোকক ফিউচাৰত এটা মই ভিডিঅ' বনাম ঠিক আছে ইয়াৰ পিছত এটা মই টাইম মেনেজমেণ্টৰ ওপৰত ভিডিঅ' বনাম বাৰু আজি মই মেইনলি টাৰ্গেট কৰিছোঁ যে এতিয়া যে আমি লেছ ৱৰ্ক কৰি লেছ টাইমত আউটপুটটো বেছি বুলি ক'লোঁ কেনেদৰে চ' তাৰ কাৰণে চোৱা প্ৰথমতে তুমি কলেজ গৈছা কলেজত যেতিয়া ক্লাছ কৰিছা সেই ক্লাছ কৰোঁতে তোমালোকে প্ৰত্যেকটো মুহূৰ্ততে ক্লাছত এনেই মনোযোগ নিদিয়াকৈ থাকিলে নহ'ব মনোযোগ দিব লাগিব টিউশ্যন কৰিছা বা কোচিং ইনষ্টিটিউটত গৈছা তাত তোমালোকে নিৰ্দিষ্ট সময়খিনি যিখিনি দিছা সেই সময়খিনি তোমালোকে যিমান পাৰা মেক্সিমাম গ্ৰেপ কৰিব লাগিব আয়ত্ব কৰিব লাগিব
ঠিক আছে তাৰ পিছত মেইন আটাইতকৈ দৰকাৰী হৈছে বস্তুটো কি সেলফ ষ্টাডি এইবোৰ যিমান হোক একো কামত নাহিব যদি তোমালোকে সেলফ ষ্টাডি নকৰা সো গতিকে সেই সেলফ ষ্টাডি এতিয়া সেলফ ষ্টাডি ইমানখিনি সময় যোৱাৰ পিছত সেলফ ষ্টাডিৰ কাৰণে টাইমটো কি হৈ যাব তোমালোকৰ কম হৈ যাব হয়নে সো গতিকে সেই টাইমটো আমি আটাইতকৈ দৰকাৰী টাইম হ'ল সেই সেলফ ষ্টাডি টাইমটো ঠিক আছে সো এতিয়া সেলফ ষ্টাডিত আমি কি কৰিম সো আমি কলেজত পঢ়া বা কোচিং ইনষ্টিটিউটত পঢ়া বা আমাৰ প্ৰাইভেট টিউচনত যিখিনি বস্তু আমি শিকিছোঁ সেই দিনটোত মনত ৰাখিবা সেই দিনটো ডেইলি ৱৰ্ক সো ওৱান অফ দ্য মেইন ইম্পৰ্টেণ্ট থিং ইজ হোৱাট ডেইলি ৱৰ্ক সো ডেইলি ৱৰ্কত আমি যিখিনি পঢ়োঁ ডেইলি যিখিনি আমি কলেজ স্কুলত বা ইনষ্টিটিউশ্যনত বা হোম টিউশ্যনত পঢ়োঁ সেইখিনি আমাৰ কি হৈছে ৱৰ্কটো কি হৈছে মিনিমাম ৱৰ্ক এজ কম্পেয়াৰ টু ফৰ দ্য হোল ইয়েৰ হয়নে নহয় বা ফৰ দ্য হোল মান্থ বা ফৰ দ্য হোল উইক সো সেইকাৰণে কি হ'ব তোমালোকে সেই মিনিমাম ৱৰ্কলোডটো যদি তোমালোকে ডেইলি কমপ্লিট কৰি যোৱা তেতিয়াহ'লে কি হ'ব যদি ডেইলি ৱৰ্ক ইজ কমপ্লিটেড উইদিন দ্য মিনিমাম টাইমটো হ'বতো অভিয়াছলি হয়নে সো তেতিয়া কি হ'ব তোমালোকে ডেইলি যেতিয়া পঢ়িছা তোমাৰ ৱৰ্কলোডটো কি হ'ব কমি থাকিব কমি তুমি ডেইলি পঢ়িলা তোমাৰ পঢ়া বস্তুটো বাঢ়ি গৈ থাকিব কিন্তু ৱৰ্কলোডটো কি তোমাৰ কম হয়নে যদি ৱৰ্কলোড কম এতিয়া কি হ'ব আউটপুটৰ ক্ষেত্ৰত মই ক'ব বিচাৰিছোঁ ছাৰ এক্সাম আছে 2 মান্থছৰ পিছত এতিয়া যিখিনি ষ্টুডেণ্টে কাইলৈ পঢ়িম বা 1 মান্থৰ পিছৰ পৰা পঢ়িম আৰু সেনেকৈ থাকিলে তেহেঁতত গৈ কি হয় এক্সাম ওচৰত পাই যায় লাষ্টত 2 মাহ থাকে এতিয়া পঢ় গোটেই চিলেবাছটো 2 মাহত কমপ্লিট কৰিব লাগে ইজ ইট পচিবল মই পচিবল নহয় বুলি ক'ব নোৱাৰোঁ চবৰে পঢ়াৰ ধৰণ বেলেগ হয় হয়তো কিছুমানে 2 মাহতে বহুত ভাল ৰিজাল্ট কৰি দেখুৱাবও পাৰে কিন্তু একচুৱেলি সেইটো হাৰ্ড ৱৰ্কত পৰিব কাৰণ 2 মাহত গোটেই চিলেবাছটো পঢ়িব লাগিব হয়নে দিনে ৰাতিয়ে পঢ়িব লাগিব তাৰপিছতো কি হ'ব তাৰ হেৰি কি হ'ব ষ্ট্ৰেছ যোনটো মানে পঢ়াৰ ৱৰ্কলোডটো কি হ'ব বহুত বেছি সি এদিনত যিটো তোমালোকে এদিনত এটা টপিক পঢ়ি গৈছিলা ডেইলি কৰোঁতে সি এদিনত কি কৰিব লাগিব 10টা টপিক পঢ়িব লাগিব তেতিয়া তাৰ ইয়াত কি হ'ব ব্ৰেইনত কি হ'ব ষ্ট্ৰেছ আহিব ৱৰ্কলোডটো কি হ'ব মেক্সিমাম লেভেলত থাকিব যেতিয়া ৱৰ্কলোড মেক্সিমামত থাকিব ষ্ট্ৰেছ বহুত বেছি হ'ব তাৰ কি হ'ব মানে আমাৰ কাম নকৰা হ'ব হয়নে যে আমি কি কৰিম এতিয়া কি ৱে আছে এতিয়াতো একো ৱে নাই অলৰেডি গ'ল টাইমটোতো তোমালোকে যাবলৈ দিলা সো এতিয়া কি কৰিবা সো সেইকাৰণে কৈছোঁ যদি তোমালোকে ৱৰ্কলোডটো কমাই থাকোঁতে ডেইলি যদি পঢ়ি যোৱা তেতিয়াহ'লে কি হ'ব ষ্ট্ৰেছ নাথাকে প্ৰথম কথা এক্সামৰ টাইমত ষ্ট্ৰেছে নাই টেনশ্যনেই নাই চবেই তেতিয়া পঢ়াত লাগি দিব তুমি বিন্দাছ থাকা 2 ঘণ্টা পঢ়িলা হেল্ল' কি কৰি আছ তহঁতি পঢ়িছ পঢ় দে ঠিকে আছে দে তুমিও পঢ়িবা ন' ডাউট কাৰণ তোমালোকে তেতিয়া কি কৰি দিব ৰিভিজন তেহেঁতি পঢ়িব তুমি ৰিভিজন কৰিবা সো পঢ়া চিলেবাছ কমপ্লিট কৰা আৰু ৰিভিজনৰ মাজত এটা বহুত ডিফাৰেঞ্চ যিসকল আজিলৈকে যিখিনি ষ্টুডেণ্টৰ ভাল ৰিজাল্ট হৈছে তেওঁলোকে চিলেবাছ কমপ্লিট কৰাৰ কাৰণে হোৱা নাই তেওঁলোকে চিলেবাছটো কেইবাৰ ৰিভিজন কৰিছে সেইটো ওপৰতহে আমাৰ কি হৈছে ভাল ৰিজাল্ট হৈছে ঠিক আছে সো মনত ৰাখিবা এই কথাটো ৰিভিজনটো বহুত দৰকাৰী বস্তু সো আমাৰ কাম কি হ'ল কমকৈ পঢ়ি গ'লোঁ ষ্ট্ৰেছ নাই বিন্দাছ আমি শুই গ'লোঁ শ্লিপ ৱেল অ'কে যদি শ্লিপ ৱেল হেল্থ কি হ'ব কি হৈ থাকিব বঢ়িয়া হৈ থাকিব আমাৰ কি হয় গুড হেল্থ হৈ থাকিব যদি গুড হেল্থ হয় টেনশ্যন নাই সো আমি সেই এক্সামৰ টাইমত কি হ'ব কম পঢ়িলে মনত আহিয়ে যাব অলৰেডিটো পঢ়িয়ে থোৱা আছে নহয় জানো সো আমাৰ আউটপুটটো কি হ'ব হাই হ'ব আৰু এইখিনি কি হ'ব যিখিনি হাৰ্ড ৱৰ্ক কৰি আছে ডেইলি 24 ঘণ্টাৰ ভিতৰত তেতিয়া 18 ঘণ্টা পঢ়িছে আগৰখিনি সময় গ'ল 6 মাহ 8 মাহ এনে পঠিয়ালে লাষ্টৰ 2 মাহ সিহঁতি কি পঢ়িছে পূৰা 12 ঘণ্টা 16 ঘণ্টা পঢ়িছে কিন্তু নাই সেই আউটপুটটো কি হ'ব তেতিয়া কম হ'ব সেইকাৰণে কৈছিলোঁ যে হাৰ্ড ৱৰ্কৰ ক্ষেত্ৰত কি হৈছিলে মোৰ ৱৰ্ক ইন মোৰ টাইম বাট লেছ আউটপুট ঠিক আছে বাট আমাৰ স্মাৰ্ট ৱৰ্কৰ ক্ষেত্ৰত কি হৈছে লেছ টাইম লেছ ৱৰ্ক আউটপুট ইজ হোৱাট হাই সো বুজি পাইছা কি ক'ব বিচাৰিছোঁ সো মেইনলি আমাৰ আজি ভিডিঅ'টোত আমাৰ এইটোৱে আছিলে হাৰ্ড ৱৰ্ক আৰু স্মাৰ্ট ৱৰ্কৰ মাজত ডিফাৰেঞ্চ আছে এতিয়া চোৱা হাৰ্ড ৱৰ্ক মই নালাগে বুলি কোৱা নাই লাষ্টৰখিনি তোমালোকে যেতিয়া ৰিভিজন কৰিবা কমপ্লিট কৰিবা চব তেতিয়া কি হ'ব স্মাৰ্ট ৱৰ্ক প্লাছ হাৰ্ড ৱৰ্ক আনচাৰ কি চিয়'ৰলি ছাকচেছ ইউ আৰ গেটিং দ্য 100% আউটপুট তুমি যি বিচাৰা যি ধৰণে তোমালোকে পাব বিচাৰিছিলা তেনেদৰে 100% আউটপুট পাবলৈ তোমালোকে সক্ষম হ'বা ঠিক আছে সো আজি এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ শেষত মই সকলোকে উজ্জ্বল ভৱিষ্যত কামনা কৰি ইউনিক চায়েন্স টিউটৰিয়েলৰ পৰা তোমালোকক ধন্যবাদ জনাইছোঁ নমস্কাৰ